নমস্কাৰ সিদ্ধাৰ্থ ব্লগছ আৰু মই সিদ্ধাৰ্থে সকলোকে স্বাগতম জনাইছোঁ। দৰ্শকসকল, আপোনালোকে ভাবিছে নেকি জানুৱাৰীৰ ভিতৰত বা ফেব্ৰুৱাৰীৰ ভিতৰত আপোনালোকে ক'ৰবালৈ বনভোজ খাব যাম বুলি? যদি ভাবিছে মোৰ ভিডিঅ' এটি শেষলৈকে চাই থাকিব। আপোনালোকে আপোনালোকক মই এনেকুৱা জেগা এটাৰ কথা ক'ম য'ত নেকি আপোনালোকে এক নম্বৰ কথা কওঁ, হৰ্চ ৰাইডিং কৰিব পাৰিব, আপোনালোকে নাইট কেম্পিং কৰিব পাৰিব, ব'টিং কৰিব পাৰিব, ৰাফটিং কৰিব পাৰিব। তাৰ উপৰিও আপোনালোকে তাত ছাই মদ পাব, আমাৰ যিটো ঘৰুৱা মদ থাকে, লোকেল মদ, সাজ বুলি কওঁ, মদ বুলি কওঁ আৰু বৰুত আমি জখাই বুলি কওঁ, তো সেইবোৰ যোগাৰ আছে সেই জেগাটিত। মই জেগাটিৰ কথা কৈ দিম আপোনালোকক অলপ পাছতেই। তাৰ উপৰিও বহুতো চাবলগীয়া ঠাই আছে য'ত নেকি আপোনালোকে হৰ্চ ৰাইডিং কৰিব পাৰে, নাইট কেম্পিং কৰিব পাৰে, এলপাইন টেনত থাকিব পাৰে, গছৰ ওপৰত থকা ঘৰ কিছুমান আছে, তাতো তাত আপোনালোকে গোটেই ৰাতিটো নিশাটো ধুনীয়াকৈ গোটেই ফেমিলিৰে সৈতে আপোনালোকে কটাব পাৰে। তো সেই জেগাটোৰ নাম হ'ল বাঘমৰা। বাঘমৰা জেগা আপোনালোকৰ যোৰহাট চহৰৰ নিজেই কাষতে লাগি থকা বাঘমৰা। তাতে আপোনালোকে এই বছৰতে স্পেচিয়েলি 2021ত আপোনালোকে এবাৰ বনভোজ খাবলৈ যাওক, গোটেইখিনি আপোনালোকে তাতে গম পাই যাব। আৰু ৰেটবোৰ খুবেই কম, আপোনালোকৰ যিবোৰ ৰেট আছে, ৰেট বান্ধি দিয়া আছে, গোটেইখিনি মেনুত লিখা থাকে আগতীয়াকৈ। তাতে আপোনালোকে চাই পিনে তাত ভাত পানী খাব পাৰে, ছাই মদ খাব পাৰে, সাজ খাব পাৰে, আৰু তাতো গাহৰি মাংসও পোৱা যায় ইত্যাদি ইত্যাদি। গোটেইখিনি আপোনালোকে যদি ঘৰৰ পৰাও যদি তালৈ পিকনিক খাবলৈ যাম বুলি ভাবে তেনেহ'লে তাত আগতীয়াকৈ আপোনালোকে বুকিং কৰি পিনে আপোনালোকে তাতে ভাত পানী তাত খাব পাৰে, খাই ধুনীয়াকৈ চাই মেলি আহিব পাৰে। গতিকে আশা কৰিছোঁ আপোনালোকৰ অসমৰ ভিতৰত মেবি ফাৰ্ষ্ট হ'ব পাৰে এই বছৰটোৰ ভিতৰত বাঘমৰা বনভোজস্থলী। গতিকে আপোনালোক এবাৰ গৈ চাওক, হয়তো আপোনালোকৰ ভাল লাগিব পাৰে।